ডিয়াৰ ষ্টুডেণ্টছ, ইতিমধ্যে আমি ক্লাছ টুৰ 1 নম্বৰ পাঠৰ কথা প্ৰশ্নৰ আগৰ প্ৰশ্নখিনিলৈকে আমি কৰিলোঁ। আজি আমি কৰিম কথা প্ৰশ্নখিনি কেনেকৈ তোমালোকে বহীত পাতিবা, আৰু এইটো আমাৰ দ্বিতীয় পাৰ্ট। তাৰে আনচাৰবোৰ মই কৰি দিছোঁ, ইয়াত তোমালোকে চাই যোৱা আৰু বহীত পাতি ল'বা। প্ৰথমটো আছে, শেৱালিৰ হাতত 7 পাহ ফুল আৰু ৰূপালীৰ হাতত 6 পাহ ফুল আছে, দুয়োৰে হাতত মুঠতে কিমান পাহ ফুল থাকিব? যেতিয়া মুঠ বুলি ক'ব, মুঠ বুলি যেতিয়া শব্দটো ক'ব, তেতিয়া সদায় তোমালোকে যোগ কৰিবা, ঠিক আছে? কেনেকৈ চোৱা, লিখিবা, প্ৰথম ইয়াত লিখিবা শেৱালিৰ হাতত ফুল আছে সমান 7 পাহ, বুঝলে? তেনেকৈ আৰু ৰূপালীৰ হাতত ফুল আছে সমান, ৰূপালীৰ হাতত আছে 6 পাহ, 6 পাহ। এতিয়া আমাক কৈছে দুয়োৰে হাতত মুঠতে কিমান পাহ ফুল আছে, এতেকে লিখিব লাগিব, এতেকে লিখিবা, এতেকে দুয়োৰে হাতত মুঠতে ফুল থাকিব। কি কৰোঁ আমি, 7 আৰু 6টো আমি যোগ কৰি দিম, ঠিক আছে? 7 আৰু 6 যদি আমি যোগ কৰোঁ কিমান পাম, 6 হাতে 13, অৰ্থাৎ 13 পাহ। ইয়াত তোমালোকে যোগ চিহ্ন দিব পাৰা, ঠিক আছে? নতুবা তলতো লিখিব পাৰা, দুয়োৰে হাতত মুঠ ফুল থাকিব বুলি, ঠিক আছে? এনেকৈ কৰিলেও হ'ব। আৰু এটা পদ্ধতিত দিছোঁ, এই লাইনটোত তোমালোকে এনেকৈ লিখিবা, মই তলতে পাত দিছোঁ, মুঠ থাকিব 7 যোগ 6, অৰ্থাৎ 13 পাহ, ঠিক আছে? এনেকৈ তলত পাতিলেও হ'ব আৰু পোনে পোনে এনেকৈ যোগ কৰি দিলেও একেটাই আনচাৰ, ঠিক আছে? তোমালোকে যিটো কোনটো ভাগে পাতা সেইটো তোমালোকৰ কথা। নেক্সট আমি 2 নম্বৰটোলৈ আহিছোঁ। দ্বিতীয় প্ৰশ্নটোত আছে, তোমাৰ লগত 8খন সাধুকথাৰ কিতাপ আৰু 11খন জীৱনীৰ কিতাপ আছে, তোমাৰ হাতত মুঠতে কিমানখন কিতাপ থাকিব বা কেইখন? এইখন এই প্ৰশ্নটো কৰিবলৈ আমি সদায় মুঠ মানে যোগ কৰিব লাগিব, লিখিব লাগিব মোৰ হাতত, অৰ্থাৎ তোমালোকৰ কথা কৈছে মোৰ হাতত, তোমালোকে আনচাৰটো লিখোঁতে লিখিব লাগিব মোৰ হাতত, কিতাপখন মেলি ল'বা হা প্ৰশ্নবোৰ চাবলৈ, মোৰ হাতত সাধুকথাৰ কিতাপ আছে সমান 8খন। আকৌ মোৰ হাতত সাধুকথাৰ চৰি যিটো জীৱনীৰ কিতাপ আছে কেইখন আছে, 11খন। তাকে মোৰ হাতত কিতাপ থাকিব কি কৰিবা, 8 যোগ 11, পোনে পোনে কৰিলে সুবিধা হ'ব যোগ কৰিবলৈ, ঠিক আছে? সেইকাৰণে আমি এনেকৈ পাতিছোঁ, 8 1 9 আৰু 1 তল নাহিব, অৰ্থাৎ 19খন, ঠিক আছে? তো তোমালোকৰ মোষ্ট কিতাপ থাকিব 19খন। 3 নম্বৰটোলৈ আহিছোঁ এবাৰ। নবৌৱে বজালৈ 3 টকাৰে বেলুন, 4 টকাৰে চকৰি আৰু 5 টকাৰে জিলাপি কিনিলে, তেওঁ মুঠতে কিমান টকা খৰচ কৰিলে? উত্তৰ হ'ব, তেওঁ বজালৈ গৈ বেলুন কিনিলে লিখিব লাগিব, নবৌৱে বেলুন কিনিলে, অৰ্থাৎ নবৌৱে বেলুন কিনিলে খৰচ হ'ল মানে, তিনি টকা, ঠিক আছে? চকৰি কিনিলে কিমান, 4 টকা, জিলাপি কিনিলে কিমান, 5 টকা,
এটাকে হল এটাকে মোট খরচ হল চা তিনি চারি আর পাঁচ যদি আমি যোগ করো তিনি চারি সাত হাতে পাশে বারো টাকা ঠিক আছে মুঠতে তেওঁ খরচ হল বারো টাকা ইয়ার পিছরটলে আহিছো আশা করো তোমালোকে বুঝি পাই গৈছা আর এইখানে ধুনিয়াকে পাতি লবা বহিত চারি নম্বরটো চোৱা তোমাৰ হাতত দহ টকা আছিল ইয়াৰে তুমি পাঁচ টকাৰ এটা কলম নিনিলা তোমাৰ হাতত এতিয়া কিমান টকা থাকিলে একেবাৰে সাধাৰণ কুৱেশ্যন তোমালোকক যদি মায়ে দহ টকা এটা দিয়ে আৰু সেই দহ টকাৰে যদি তুমি পাঁচ টকা এটা কলম যদি কিনা আৰু কিমান থাকিব পাঁচ টকা থাকিব অৰ্থাৎ পাঁচ টকা তোমাৰ খৰচ হৈছে সেইটোৱে আমি লিখোঁ উত্তৰত মুঠ টকা আছিল অর্থাৎ তোমার হাতত মুঠ টকা আছিলে দশ টকা ঠিক আছে ইয়াৰে তুমি পাঁচ টকার একটা কলম কিনিলা ঠিক আছে দশ টকার ভিতরে পাঁচ টকা কলম কিনিলা কলমত খরচ হল পাঁচ টকা ঠিক আছে যেতিয়া খরচ হব আমি সেইটো মাইনাস করিম এতেকে লিখিব লাগিব মোৰ হাতত থাকিব কি কৰিব লাগিব দহৰ পৰা পাঁচ আমি বিক কৰিম তেতিয়া দহৰ পৰা পাঁচ গ'লে পাঁচ অৰ্থাৎ পাঁচ টকা ঠিক আছে এইটোৱে আনচাৰ বুজি পালা এতিয়া আমি পাঁচ নম্বৰটোলৈ আহিছোঁ পাঁচ নম্বৰত আছে মুকুটৰ হাতত পোন্ধৰটা মাৰ্বল আছিল ইয়াৰে আঠটা মাৰ্বল তেওঁ হেৰুৱালে এতিয়া তেওঁৰ হাতত কিমান মাৰ্বল থাকিব যেতিয়া হেৰুৱাব সেইটো আমাৰ মাইনাছ হ'ব ঠিক আছে হেৰুৱা বুলি ক'লে অৰ্থাৎ হেৰাল নাইকিয়া হ'ল মাইনাছ হ'ব মুকুটৰ হাতত মাৰ্বল আছিল সমান পোন্ধৰটা মুকুটে হেৰুৱালে আঠটা এতেকে তেওঁৰ হাতত মাৰ্বল থাকিব পোন্ধৰ বিয়োগ আঠ অৰ্থাৎ সাতটা ঠিক আছে তেনেকৈ ছয় নম্বৰটোত আছে ভালকৈ পাতি ল'বা ছয় নম্বৰটোত আছে কবিতাৰ লগত সোতৰটা চকলেট আছিল ইয়াৰে নটা চকলেট তেওঁৰ বান্ধৱীবোৰৰ মাজত ভগাই দিলে এতিয়া কবিতাৰ হাতত কেইটা মাৰ্বল থাকিল এইটো কিতাপত প্ৰিণ্টিং মিষ্টেক আছে কেইটা মাৰ্বল নহয় এইটো চকলেট কৰি ল'বা হা এইটো চকলেট লিখিবা কেইটা চকলেট থাকিল চকলেটৰ কথা কৈছে মাৰ্বলৰ কথা কোৱা নাই এই উত্তৰটো হ'ব চোৱা কবিতাৰ লগত সোতৰটা চকলেট আছিলে মুঠ চকলেট আছিল সোতৰটা বান্ধৱীবোৰক দিলে নটা এতেকে মুঠ চকলেট থাকিব সোতৰ বিয়োগ ন অৰ্থাৎ আঠটা কবিতাৰ হাতত মুঠ থাকিব আঠটা চকলেট বুজি পালা এইখিনি আছিলে আমাৰ কথা প্ৰশ্নখিনি এনেকৈ পাতি লিখি ল'বা তোমালোকে আৰু বুজি পালা নাই তলত কমেণ্ট কৰিবা আৰু ভাল লাগিলে ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিবা বন্ধু বান্ধৱীৰ মাজত ধন্যবাদ আৰু ইয়াৰ পিছত আমি নেক্সট যিমানখিনি আছে অনুশীলনী সেইখিনি কৰিম লগতে আমি দ্বিতীয় শ্ৰেণীৰ দ্বিতীয় পাঠৰ প্ৰশ্নখিনি আমি কৰাই আছে সেইটো ভিডিঅ' তোমালোকে চাব পাৰিবা মই লাগিলে ডেছক্ৰিপশ্যনত লিংকটো দি দিম ঠিক আছে থেংক ইউ আকৌ লগ পাম আমি